এজন বিধ্বস্ত প্ৰেমিকক দুৰ্বল বুলি ভবাটো ভুল। যি এনে এক নৰখাদ যাকে স্বীকাৰ কৰে তাৰ শৰীৰেই নহয় আত্মায়ো প্ৰাণত্যাগ কৰে। মোক স্বীকাৰ লাগে, স্বীকাৰ। In my language, we are not kamut, you know. We are technicians. We are trying to do good things for Assam. Bhal story kom. Zubinda ase logot, Devankar ase. They have come all together to put our dream together from last 22 years, which we have dreamt for Assam. So etia apunar cooperation lage, sahajogita lage, so that we can move forward. লণ্ডনত মানে ই মোক এৰি নিদিয়ে, মানে ইণ্টাৰ মোক এনেকৈ ধৰি থাকে। হেৰি চিনেমাখনটো মই তাক মই সেইটো উল্টা কাম কৰিলোঁ, মই তাক ধৰি থাকোঁ, গম পাইছেনে মই কি খেল খেলিলোঁ, শিকিবি এইবিলাক অলপ। তাৰপিছত তাক মই শ্বুটিং চলি থাকোঁতে এদিন মই বোলো টয়লেট যাম, মানে ষ্ট্ৰীটৰ সিফালে এখন মস্ত হোটেল এখন আছে ছেভেন ষ্টাৰ, সেইটো সি ক'লে বেছি ভাল লাগিব। তে তাতে যে গ'লো আমি দুইজন যিটো ড্ৰেছত আছিলোঁ, না ঘৈণীয়ে চিনি পাইছে নাই? পাইছে পাইছে। যিটো ড্ৰেছত গ'লোঁ টয়লেটত যাব লাগে, দাদাৰ লগত ময়ো গ'লোঁ একেলগে, ইমান ডাঙৰ হোটেল ইউ কেত আৰু মই ইমান দূৰলৈ তেনেকৈ গৈ পোৱা নাই। তে এইফালে হ'লে পাঠশালালৈকে সিফালে তেনেকৈ কামপুৰ ইমান মানুহে গৈ পাইছিল, ইমান ডাঙৰকৈ গৈ পোৱা নাছিল। তে তথাপি ইংৰাজীত যিহেতু প্ৰব্লেম, দাদাও লগত গৈছে কাৰণে সাহসত গ'লোঁ। তাতে দেখিছোঁ চাহাবিলাক ইমান ওখ পাখ বগা ডাঙৰ ডাঙৰ কোট লগাই লগাই, আমি দুইজন সোমাই যাওঁতে মূৰত গামোচা মাৰি পেলাই এনেকৈ চাইছে। এতিয়া মোক কিবা কাৰণত যিজন দুৱাৰক্ষী আছে তেওঁ মোক কনফিডেঞ্চটো মুখত পোৱা নাই নেকি, মোকতো ৰাখি দিলে ইউ ষ্ট, দাদাটো হাত এনেকৈ জোকাই জোকাই গুচিয়ে গ'ল। এতিয়া মোৰ ওচৰলৈ আহি পেলাই চাৰিটামান প্ৰশ্ন সুধিছে, যিটো মানক এটা শব্দ কোৱা হ'লেও বেলেগ কথা। এতিয়া মই নাৰ্ভাছ হৈ বোলো আই কাণ্ট আই কাণ্ট, হি ইজ মাই বছ। সেইকাৰণে ইয়াৰ চৰিত্ৰটো অভিনয় কৰিছোঁ। আগতে এখন মই কৰিছিলোঁ আমাৰ কাজুদাৰ দুটা কি সাত নম্বৰ যিটো সাত নম্বৰ সাত নম্বৰ তাত কৰিছিলোঁ, ইয়াত কৰিছোঁ। ইয়াত খালি অলপ বেলেগ আৰু, ইয়াত আধা নহয় 30% ইয়াত, বাকীখিনি লণ্ডনত শ্বুটিং। চিনেমাখন চালে গম পাব। আৰু গোটেই টীম লণ্ডনৰ টীম, বম্বেৰ টীম আছে, অসমৰ টীম আছে, কেলকাতাৰ টীমো আছে, চবে কষ্ট কৰিছে। চ' ভাল হ'ব বুলি ভাবিছোঁ। আৰু ইতিমধ্যে মই যিহেতু মই গোটেই চিনেমাখনত আছোঁৱেই, চ' যিখিনি চাইছোঁ ভাল লাগিছে, মোৰ ভাল লাগিছে, চবৰে ভাল লাগিছে। কেৰেক্টাৰটো চেলেঞ্জিং নি এবাৰ জুবিন গাৰ্গৰ কাৰণে? মই সদায় তেনেকুৱা, মই প্ৰত্যেকখন চিনেমা মই বেলেগ কেৰেক্টাৰ কৰোঁ, মই একেধৰণৰ কেৰেক্টাৰ নকৰোঁ। চ' এইখনো বেলেগ, আৰু নতুন নতুন আৰ্টিষ্টৰ লগত কাম কৰিবলৈ সুবিধা পাইছোঁ। আমাৰ চিদ্ধাৰ্থ আছে, আমাৰ দেহৰবাৰীৰ, তাৰ সেই নামটো মই নকওঁ, বেয়া পাওঁ। সেইটো পৰা মই ওলাই আহিবলৈ কৈছিলোঁ তাক। ধ্যানী আছে আমাৰ নতুন এক্ট্ৰেছ, আৰু উৰ্মিলাৰ লগত প্ৰথম কাম কৰিছোঁ, খুব ভাল লাগিল। চবে স্বীকাৰ চাব, 20 ছেপ্টেম্বৰ ৰিলিজ। আৰু এখন ধুনীয়া চিনেমা, অলপ বেলেগ ধৰণৰ। অসমৰ পটভূমিৰ পৰা গৈ লণ্ডন পোৱাৰ আঁৰৰ কাহিনীবোৰ, কাহিনীটো সেইটো চিনেমাখন চালে গম পাব, গোটেই কৈ নিদিওঁ একো। কাহিনী আছে, নহ'লে এনেই অসমৰ পৰা গৈ লণ্ডন নাপায়গৈ।
চাহ বাগানো লোৱাৰ সব ভাল কাহিনী আছে। অম্বৰীশত সবে অন্তৰিক্ষ সেইটো কৰিছে, আদিলাও আছে, আদিলাচন এখন ধুনীয়া চিনেমা, সবে চাব। আৰু আজি ছেপ্টেম্বৰ গীতটো বৰ ধুনীয়া, গীত এটা মুকলি কৰা হ'ল। অঁ চিনেমাখন বেছি গান নাই, দুটাই গান, এটা ঝুমুৰ আছে, এটা এইটো গান আছে। ইয়াৰ পিছত চাগে ঝুমুৰটো আমি ৰিলিজ কৰিম, ঝুমুৰটো কাম চলি আছে। আৰু সেইটো গানতো প্ৰায় 250-300 ল'ৰা ছোৱালীয়ে নাচিছে তাত, চ' আমাৰ 2-3 দিনমান লাগিছে তাত। এটাই পটভূমি বাৰু, খালি এইটো গানত আজি যিটো গান ৰিলিজ কৰিলোঁ আমাৰ এইটো, সেইটো আমাৰ টাইম লাগিছে, আমাৰ 7-8 দিন লাগিছে। সেইটো আমি কৰিছোঁ একেটা জেগাত কাৰণে আমাৰ সোনকালে হৈছে। খালি বহুত ল'ৰা ছোৱালী নাচিছে একেলগে, চাই ভাল পাব হলত। চ' সকলোৱে আহক, স্বীকাৰ চাওঁ জুবিন গাৰ্গেনো কি স্বীকাৰ কৰিলে লণ্ডনত 20 ছেপ্টেম্বৰত গম পাব। প্ৰমোশ্যন যিটো ষ্ট্ৰেটেজি, সেইটো মই মিছন চাইনা ষ্টাৰ্ট কৰিছিলোঁ যে অসমৰ বাহিৰতো ৰিলিজ কৰা বা ইণ্ডিয়া বাহিৰত ৰিলিজ কৰা, সেইটো আমি ডক্টৰ বেজবৰুৱালৈকে কৰিছোঁ।